করে কম লাজ পাম নেকি মই রাজিও এইবিলাক কথা আৰু ভকমি ভৱিষ্যত বাজে কথা তই কিবা কথাবিলাক শুনিও সঁচা সঁচা লগা নাই আৰু তোৰ বন্ধু সঁচা সঁচা লগা মই মিছা কথা কোৱা নাই দাদা চা ভাইটি তোক এটা কথা কওঁ বেয়া নহয় আৰু তোৰ একো বেয়া অভ্যাস নাই না তোৰ ছোৱালী ঠাণ্ডা আছে না তোৰ বাইক আছে না তোৰ বেয়া বস্তু খাওঁ আগতে পইচা নিয় দুই ভাল ভাল কিতাপ আনি পঢ় ভাল আছিল আজিকালি সেইটোও নাই ইমান টকা কত খৰচ কৰ তো তোৰ কত খৰচ নকৰো আজিকালি ফ্ৰেণ্ডৰ লেভেল বহুত সিহঁতলৈ মিলি চলিবলৈ গ'লে অলপ খৰচ হ'ব কেতিয়াও অভাৱ নহয় আৰু মই যেতিয়াই কিবা এটা বিচাৰো তেতিয়া মই কওঁ এই মাহত নহয় অহা মাহত দিম